ザンビコクガボホカタナ。フェリードルカタナ、ニホトコメエカノコザンド。ミリトホコロマゾタセ、ケバタオキク。プライエホトリゾンルカセルフェリコノ。নামপুলা প্ৰদেশৰ এটা দ্বীপলৈ গৈ থকাৰ সময়তে সংঘটিত হয় ঘটনাটো। অধিক যাত্ৰী কঢ়োৱাৰ বাবে ডুব যায় ফেৰীখন। উদ্ধাৰকাৰী দলে অভিযান চলাই উদ্ধাৰ কৰে পাঁচজন লোকক। পুনৰবাৰ জনাইছো, মোজাম্বিকত কোকাবহ ঘটনা সংঘটিত হৈছে। ফেৰী দুৰ্ঘটনাত নিহত কমেও 91 জন লোক, মৃতসকলৰ মাজত আছে কেইবাটাও প্রায় 130 জন লোক আছিল ফেরিখনত। নামপুলা প্রদেশের এটা দ্বীপলৈ গৈ থকা সময়তে সংঘটিত হয় ঘটনাটো। অধিক যাত্রী কঢ়োৱাৰ বাবে ডুব যায় ফেরিখন। উদ্ধারকারী দলে অভিযান চলায় উদ্ধার করে 5 জন লোকক।